ফ্ৰেণ্ডছ, মোৰ চেনেলত স্বাগতম জনাইছোঁ। মই আজি এই চাদৰখনত একেবাৰে সহজ পদ্ধতিত দহি বটি দেখাম। তাৰ বাবে চাদৰখনৰ মই দুইটা মূৰ এনেকৈ চিলাই কৰি লৈছোঁ। এনেকৈ এখন মিক্স পাটৰ চাদৰ হয়। একেবাৰে সহজ পদ্ধতিত মই দহি বটি দেখাম। তাৰ বাবে এইটো মই গুলি লৈছোঁ দহি বটিৰ বাবে, আৰু এইটো কাপোৰ চিলোৱা গুলি হয়। তাৰ লগত বেজি এটাও লৈছোঁ। এতিয়া কাপোৰ চিলোৱা যিটো গুলি হয়, গুলি সূতাটো বেজিত ভৰাই লৈছোঁ। প্ৰথমতে মই মূৰত এনেকৈ চিলাই কৰিম। তাৰপিছত এনেকৈ মই গাঁঠি দিম। দহি বটিবৰ বাবে যিমানখিনি জোখত লাগে সিমানখিনি জোখত কৰি গাঁঠি দিম। এনেকৈ 3 বা 4টা গাঁঠি দি জোখত কাটি কৰি ল'ম। এনেকৈ তাৰপিছত 1 ইঞ্চিমান দূৰত এনেকৈ আকৌ মই এনেকৈ গাঁঠি দিম। দহি গাঁঠি দিবলৈ যিমানখিনি প্ৰয়োজন সিমানখিনি জোখত ৰাখি মই সূতাডাল কাটি ল'ম। তেনেকৈ আৰু 1 ইঞ্চি দূৰত আকৌ এনেকৈ গাঁঠি দিম। বেজি সূতাডাল মই প্ৰথমতে দুজাপ কৰি লৈছোঁ, আপোনালোকে 4 জাপো কৰি ল'ব পাৰে। এতিয়া 1 ইঞ্চি দূৰে এনেকৈ গোটেই চাদৰখনতে এনেকৈ মই গাঁঠি দি ল'ম। তাৰপিছত দহি বটাৰ যিটো গুলি হয়, সেই গুলিটো মই এখন বহীত এনেকৈ মেৰিয়াই লৈছোঁ। মেৰিয়াই কাটি ল'লোঁ। আপোনালোকে ইয়াতকৈ শকতকৈ লাগিলে বেছিকৈ লৈ ল'ব সূতাটো। এনেকৈ সূতা মুঠি বেছিকৈ লৈ ল'ব। তাৰপিছত এই সূতাখিনি ইয়াত মই দহি বটি দেখাম। এতিয়া মই এনেকৈ এটা বটিলোঁ, এতিয়া আনটো বটি দেখাম। এই সূতা দুডালৰ মাজত এই সূতা মুঠি এনেকৈ ভৰাই দিব লাগিব। তাৰপিছত এনেকৈ এই ৰছীডালেৰে সূতাডালেৰে এনেকৈ তলৰ ফালে দি পাক দি উলিয়াই আনিব লাগিব। তাৰপিছত এনেকৈ গাঁঠি দি দিম। 2টা বা 3টা গাঁঠি দিম। এনেকৈ তাৰপিছত এনেকৈ সমান কৰি বেজিত যিডাল সূতা ভৰাই থৈছোঁ সেই সূতাডালেৰে এনেকৈ পাক দি দিম। এনেকৈ 2টা বা 3টা পাক দিম। তাৰপিছত বেজিটোৱেদি এনেকৈ গাঁঠি দি দিম। এনেকৈ 2টা বা 3টা গাঁঠি দিম। এনেকৈ তাৰপিছত বেজিটো এনেকৈ ভৰাই তলৰ ফালেদি উলিয়াই দিম। তাৰপিছত আনটো দহিৰ সৈতে সমান জোখৰ এনেকৈ কাটি ল'ম। তাৰপিছত মই আৰু এটা কৰি দেখাম। এনেকৈ সূতা মুঠি লৈ এই সূতা দুডালৰ মাজত এনেকৈ ৰাখিম। ৰাখি এডাল সূতাডালেৰে পাক দিম, দি গাঁঠি দি দিম। এনেকৈ একে জোখত এনেকৈ লৈছোঁ। এতিয়া বেজি থকা সূতাডালে এনেকৈ 3 বা 4 পাক দিলোঁ। তাৰপিছত বেজিটোৰে এনেকৈ গাঁঠি দি দিম 2টা বা 3টা। এনেকৈ বেজিটো উলিয়াই দিলোঁ। তাৰপিছত সমান কৰি কাটি ল'ম। এনেকৈ তেনেদৰে গোটেই চাদৰখনত এনেকৈ দহি বটিম। দহি বটাৰ হৈ গ'ল চাদৰখনৰ। ইয়াৰ হ'ল ফাইনেল লুক। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।